ৰক্ষা পৰিছে ডনাল্ড ট্ৰাম্প ডনাল্ড ট্ৰাম্পৰ সোঁ কাঁখনৰ গুলি লাগিছে মুহূৰ্ততে তেওঁৰ মুখমণ্ডল তেজেৰে ৰাঙলী হৈ পৰিছিলে কিন্তু এই যিজন আক্ৰমণকাৰী যিয়ে আততায়ীজনে যিজনে প্ৰায় 4-5 ৰাউণ্ডমান গুলি চালনা কৰিছিলে সেই আততায়ীজন কোন বা FBIয়ে কি কৈছে এই আততায়ীজনৰ সম্পৰ্কে এইজন আক্ৰমণকাৰীৰ উদ্দেশ্য কি আছিল এইখিনি মুহূৰ্তলৈকে যি তথ্য পোহৰলৈ আহিছে এই আক্ৰমণ কৰা যুৱকজন এজন 20 বছৰীয়া যুৱক 20 বছৰীয়া টমাছ মেথিউ ক্ৰুক্স এতিয়া মূল প্ৰশ্নটো হৈছে ডনাল্ড ট্ৰাম্পৰ ওপৰত আক্ৰমণ কৰা যি সময়ত আচলতে গোটেই নিৰ্বাচনী প্ৰেক্ষাপট আমেৰিকাত আৰু চৰ্চাবোৰ তুংগত আছে ডনাল্ড ট্ৰাম্পে নিৰ্বাচনী কেম্পেইন কৰি আছিলে প্ৰাক্তন US-ৰ ৰাষ্ট্ৰপতিগৰাকীক আক্ৰমণ কৰি লোৱাৰ আঁৰত বা আক্ৰমণৰ টাৰ্গেট কৰি লোৱাৰ বাবে কি উদ্দেশ্য লৈ আগবাঢ়িছিলে ক্ৰুক্সে 20 বছৰীয়া যুৱকজনক লৈ এতিয়া বহু প্ৰশ্ন উত্থাপন হৈছে আৰম্ভণিটো কেনেকৈ হৈছিল পুনৰ আপোনালোকক যদি কওঁ এইখিনি কথা য'ত বাটলাৰ নামৰ ঠাইডোখনত য'ত পেঞ্চিলভেনিয়া আৰু পেঞ্চিলভেনিয়া কিন্তু এখন গুৰুত্বপূৰ্ণ ঠাই এখন গুৰুত্বপূৰ্ণ প্ৰদেশ য'ত নিৰ্বাচনৰ গোটেই কথা বহুখিনি আচলতে ৰাষ্ট্ৰপতি নিৰ্বাচনৰ প্ৰক্ৰিয়াটোত এখন গুৰুত্বপূৰ্ণ ঠাই বুলি কোৱা হয় পেঞ্চিলভেনিয়াক যি নহওক এইখিনি কথা আমি আঁতৰাই ৰাখোঁ পেঞ্চিলভেনিয়াত এই নিৰ্বাচনী ৰেলীটোৰ য'ত ট্ৰাম্পে ভাষণ দি আছিলে ৰিপাব্লিকান ট্ৰাম্পে আৰু ৰিপাব্লিকান প্ৰেচিডেঞ্চিয়েল নমিনি আনুষ্ঠানিকভাৱে ঘোষণা হ'বলৈ বৰ বেছি দিনো কথা হয়তো নাছিলে বুলিয়ে ক'ব পাৰি তেনে পৰিপ্ৰেক্ষিতত ডনাল্ড ট্ৰাম্পৰ নিৰ্বাচনী ৰেলীখন বা সেই ভাষণ দি থকা সেই সভাখনৰ ঠাইৰ পৰা ধৰি লওক প্ৰায় 120 মিটাৰমান নিলগত এটা তাত মেনুফেক্সাৰিং প্লেণ্ট এটা কিবা উদ্যোগ এটা আছিল আৰু উদ্যোগটো ভালেখিনি ওখ য'ত ছাদখন আছে আৰু সেই ছাদৰ ওপৰত সেই 20 বছৰীয়া মেথিউ ক্ৰুক্সে আশ্ৰয় লৈ আছিলে এতিয়া প্ৰসংগটো হৈছে যে ছিক্ৰেট ছাৰ্ভিচ যি ছিক্ৰেট ছাৰ্ভিচে প্ৰাক্তন ৰাষ্ট্ৰপতিসকলক সুৰক্ষা দিয়ে সেই ছিক্ৰেট ছাৰ্ভিচেছৰ চকুত পৰা নাছিল নেকি যে এজন স্নাইপাৰ বা বন্দুকধাৰী এজন আততায়ী এজন বা তেনেকুৱা ধৰণৰ গতিবিধি থকা যুৱক এজনে বন্দুক বাৰুদ লৈ এটা বিল্ডিঙৰ কিমান তলা ওপৰলৈকে উঠি গৈ ছাতত আশ্ৰয় ল'ব গোটেই নিজৰ বয় বস্তু পাতি তাত এৰেঞ্জ কৰি ল'ব আৰু এজন ৰাষ্ট্ৰপতি দৌৰত থকা এগৰাকী কেণ্ডিডেটক টাৰ্গেট কৰিব এগৰাকী প্ৰাক্তন ৰাষ্ট্ৰপতিক টাৰ্গেট কৰিব স্বাভাৱিকতে এইবোৰ প্ৰশ্ন উত্থাপন হৈছে এতিয়া ইয়াৰ মাজতে FBIয়ে কৈছে যে মটিভ যি এই আক্ৰমণৰ আঁৰৰ কাৰণটো কি হ'ব পাৰে এই আক্ৰমণৰ কাৰণ এতিয়ালৈকে পোহৰলৈ অহা নাই এতিয়ালৈকে তেওঁলোকে অন্তত বিচাৰি পোৱা নাই কিয়নো ইতিমধ্যে সেই যিজন আক্ৰমণকাৰী দুৰ্বৃত্তটো ইতিমধ্যে নিহত হৈছে যি মুহূৰ্তত এজাই দুজাই তিনিজাই চাৰিজাই পাঁচজাইকৈ গুলীচালনা কৰিছিলে সেইখিনি মুহূৰ্ততে ছিক্ৰেট ছাৰ্ভিচেছৰ যিসকল লোক তেওঁলোকে গুলীয়াই হত্যা কৰিছিলে সেই আক্ৰমণকাৰীজনক সেইখিনি কিছুক্ষণৰ ইফাল সিফালত সেই গোটেই ঘটনাটো ঘটিছে আৰু এই ডনাল্ড ট্ৰাম্পৰ ওপৰত হোৱা যিটো আক্ৰমণ য'ত তেওঁ সৌ কাণত গুলী লাগিছে ক'বলৈ গ'লে কথমপিহে ৰক্ষা পৰিছে ডনাল্ড ট্ৰাম্প আৰু এতিয়া আমেৰিকাৰ ফালৰ পৰা কোৱা হৈছে বা FBIৰ ফালৰ পৰা কোৱা হৈছে যিহেতু এই ঘটনাটোৱে সমগ্ৰ বিশ্বজুৰি চৰ্চা অব্যাহত ৰাখিছে আৰু এনেকুৱা নহয় যে এইটো প্ৰথম ঘটনা আমেৰিকাৰ যদি এছাচিনেশ্যনৰ বা ৰাষ্ট্ৰপতিক হত্যা কৰা আক্ৰমণ কৰা গুলীৰে থকা সৰকা কৰা যদি আমি ইতিহাস চাবলৈ যাওঁ সেই ইতিহাস কিন্তু দীঘলীয়া এব্ৰাহিম লিংকনৰ পৰা ফ্ৰেংকলিন ৰুজভেল্টৰ পৰা থিয়েডৰ ৰুজভেল্টৰ পৰা যদি আমি জন এফ কেনেডিৰ কথা কওঁ তেনেকৈ আচলতে বহু দীঘলীয়া ৰনাল্ড ৰিগেনো 1981 চনত আক্ৰমণৰ বলি হৈছিল এনেকুৱা ঘটনাবোৰৰ বাজত কিন্তু সেই 1981ৰ পৰা কিন্তু তেনেকুৱা ঘটনা ঘটা নাছিল আকৌ হঠাৎ প্ৰেচিডেঞ্চিয়েল কেণ্ডিডেটৰ আগবঢ়োৱা বা এজন প্ৰেচিডেঞ্চৰ প্ৰেচিডেণ্ট হ'বলৈ বিচৰা এগৰাকী কেণ্ডিডেটৰ এই প্ৰতিদ্বন্দ্বী এগৰাকীৰ এই ওপৰত হোৱা এইটো আক্ৰমণ যি এই প্ৰাক্তন ৰাষ্ট্ৰপতিও আছিলে ডনাল্ড ট্ৰাম্পৰ ওপৰত হোৱা এই আক্ৰমণটোৱে সমগ্ৰ দেশ জোকাৰি গৈছে প্ৰতিক্ৰিয়া বিভিন্ন ধৰণেৰে হৈছে কিন্তু মূল কথাটো হৈছে যে কিহৰ বাবে আক্ৰমণ কৰা হ'ল আৰু এই 20 বছৰীয়া যুৱকজন কোন টমাছ মেথিউ ক্ৰুক্স বুলি যাক কোৱা হৈছে চিনাক্ত কৰা হৈছে মুহূৰ্ততে নিহত হ'ল যি ছিক্ৰেট ছাৰ্ভিচেছৰ লোকে হত্যা কৰিলে ডনাল্ড ট্ৰাম্পৰ ওপৰত আক্ৰমণ কৰা এই গোটেই ঘটনাটোত কিন্তু ডনাল্ড ট্ৰাম্পৰ কাষতে থিয় হৈ থকা এগৰাকী লোকো নিহত হৈছে আন দুগৰাকী আঘাতপ্ৰাপ্ত হৈছে ৰেলীৰ মাজত থকা লোকসকল আৰু মুহূৰ্ততে ডনাল্ড ট্ৰাম্পক ছিক্ৰেট ছাৰ্ভিচেছৰ লোকসকলে ততাতৈয়াকৈ তেওঁলোকক নমাই আনিলে আচলতে এই ছিক্ৰেট ছাৰ্ভিচেছেই প্ৰাক্তন ৰাষ্ট্ৰপতিসকলৰ তেওঁলোকৰ সুৰক্ষাৰ দায়িত্বত থাকে এতিয়া প্ৰসংগ আৰু এটা হৈছে যে হঠাৎ এই স্নাইপাৰজনে প্ৰায় সেই ঘটনাস্থলীৰ পৰা সেই সভাখনৰ পৰা 120 মিটাৰমান নিলগত থকা সেই স্নাইপাৰজনে যি এই এটা উদ্যোগৰ ছাতৰ ওপৰৰ পৰা আক্ৰমণ কৰিছিলে সেই
একাংশই কৈছে একাংশই সভাত ভাগ লবলৈ যোৱা একাংশই কৈছে যে তেওঁলোকে এগৰাকী লোকক সেই বিল্ডিংটোৰ ওপৰলৈ উঠাটো দেখিছিল অৰ্থাৎ এই বিশ বছৰীয়া যুৱকজনক দেখিছিল আৰু তাৰ পিছতে যেতিয়া গুলীচালনা কৰিছিলে ডনাল্ড ট্ৰাম্পক লক্ষ্য কৰি সেই আক্ৰমণকাৰী মেথিউ ক্ৰুকছে সেইখিনি মুহূৰ্ততে মেথিউ ক্ৰুকছো নিহত হৈছিলে ছিক্ৰেট ছাৰ্ভিছৰ গুলীত কিন্তু প্ৰসংগটো এনেকুৱা যে যিসকল লোকে কৈছে যে তেওঁক দেখা পাইছিলে ওপৰলৈ উঠি যোৱা বিল্ডিংটোত সেইখিনি সময়তে আৰক্ষীক তেওঁলোকে অৱগত কৰিছিলে আৰক্ষীক অৱগত কৰাৰ সময়ছোৱাত আৰক্ষীয়ে সময় থাকোঁতেই ব্যৱস্থা এটা নললে নেকি বা কিবা কৰিব হয়তো পৰা গ'লহেঁতেন নেকি নানানটা প্ৰশ্ন স্বাভাৱিকতে এইধৰণে উত্থাপন হৈছে এতিয়ালৈকে লোন উল্ফ বুলিয়ে কোৱা হৈছে বা FBI এতিয়ালৈকে যিখিনি তথ্য দিছে মটিভ কি কাৰণ হ'ব পাৰে কিয় আক্ৰমণ কৰিছিলে সেইখিনি কথা পোহৰলৈ অহা নাই কিন্তু এটা লোন অফ অৰ্থাৎ অকলেই সেই ঘটনা হয়তো কৰিবলৈ আগবাঢ়িছিলে ডনাল্ড ট্ৰাম্পক অকলেই হয়তো আক্ৰমণ কৰিবলৈ উদ্যত হৈ ওপৰলৈ উঠিছিলে সেই বিশ বছৰীয়া ক্ৰুকছ নামৰ যুৱকজনে তেওঁৰ পৰা যি ID লাভ কৰা হৈছে সেই ID খনতেই উল্লেখ কৰা হৈছে থমাছ মেথিউ ক্ৰুকছ বুলি এতিয়া মেথিউ ক্ৰুকছৰ কি আৰু উদ্দেশ্য থাকিব পাৰে লগতে আৰু ডাঙৰ প্ৰশ্নটো হৈছে যদি বা এতিয়া লোন উল্ফ বুলি কোৱা হৈছে ইয়াৰ আঁৰত আৰু কোনোবা থাকিব পাৰে নেকি স্বাভাৱিকতে এনেকুৱা বহু প্ৰশ্ন কিন্তু এতিয়ালৈকে ক্ৰুকছৰ উদ্দেশ্য বিচাৰি FBI বহুখিনি ইতিমধ্যে অনুসন্ধান আৰম্ভ কৰি দিছে কথমপি ৰক্ষা পৰিছে ডনাল্ড ট্ৰাম্প এতিয়া ডনাল্ড ট্ৰাম্পৰ এই গোটেই ঘটনাটোক লৈ আমেৰিকাত চাৰিওফালে চাঞ্চল্যৰ সৃষ্টি হৈছে এইজন আক্ৰমণকাৰীক যিহেতু ছিক্ৰেট ছাৰ্ভিছে আচলতে স্বাভাৱিকতে প্ৰশ্ন এটা উত্থাপন হৈছে যে আক্ৰমণকাৰীজনক যিহেতু একাংশই দেখা বুলি কৈছিলে যে হাতত কিছু লৈ কথা অস্ত্ৰ শস্ত্ৰ লৈ বা হাতত কিছু বয় বস্তু লৈ উঠিছিলে বিল্ডিংটোৰ ওপৰলৈকে সেইখিনি সময়তে একশ্যন লোৱা নগ'ল কিয় এই প্ৰশ্নটো আছে আৰু লগতে ছিক্ৰেট ছাৰ্ভিছেছে ক'ৰবাত বহুজনে এইধৰণেও মন্তব্য কৰিবলৈ আৰম্ভ কৰিছে যে ছিক্ৰেট ছাৰ্ভিছেছৰ ফুল প্ৰুফ প্লেন এটা তেওঁলোকৰ নাছিলে তেওঁটো হয় কিয়নো এখন যেতিয়া নিৰ্বাচনী ৰেলী থাকে বা ছিক্ৰেট ছাৰ্ভিছৰ বা তেনেকুৱা ধৰণৰ এজেঞ্চি এটা নিৰাপত্তাৰ দায়িত্বত যেতিয়া থাকে তেওঁলোকে ডাঙৰ অঞ্চল এটা তেওঁলোকে কৰ্ডন কৰি লয় বা ডাঙৰ অঞ্চল এটা তেওঁলোকৰ নজৰ থাকে য'ত স্নাইপাৰ থাকে শ্বাৰ্প শ্বুটাৰ থাকে যিসকলে নিৰাপত্তা দি ৰাখে একো একোগৰাকী কেণ্ডিডেটক কিন্তু সেইখিনি কৰোঁতে তেওঁলোকৰ ক'ৰবাত ভুল ত্ৰুটি ৰৈ গ'ল নেকি ক'ৰবাত তেওঁলোকৰ কুৰুঙা ৰৈ গ'ল নেকি স্বাভাৱিকতে কিয়নো এজন মানুহে বন্দুক বাৰুদ লৈ বন্দুক লৈ ওপৰত উঠিব তাৰপিছত আক্ৰমণ কৰিব এইখিনি কথা আচলতে সহজভাৱে ল'ব বহুতেই পৰা নাই আৰু বহুতে এইধৰণে প্ৰশ্ন উঠিছে যে টু লেট হয়তো ছিক্ৰেট ছাৰ্ভিছেছে যেতিয়া আক্ৰমণ হয়তো ৰক্ষা কৰিব পাৰিলেহেঁতেন আচলতে যেতিয়া এজাই দুজাইকৈ মোৰ তাতে হোৱা দোৱা লাগি গৈছিলে গোটেই সেই সভাথলীত আৰু এজন ঢলি পৰিছিলে সেইখিনি সময়ছোৱাতে যেতিয়া আটতাইজনে গুলীচালনা কৰিছিলে ঠিক সেইখিনি সময়তে ছিক্ৰেট ছাৰ্ভিছেছৰ গুলী চলিছিল আটতাইজনক লক্ষ্য কৰি কিন্তু অকণমান পলম হৈ গ'ল নেকি এই ঘটনাটো ৰক্ষা কৰিব পৰা গ'লহেঁতেন নেকি বা এই ঘটনাটো ঘটাৰ পৰা আচলতে বাধা দিব পৰা গ'লহেঁতেন নেকি স্বাভাৱিকতে এনেকুৱা ধৰণৰ বহু প্ৰশ্ন এতিয়া আহিছে যিহেতু আমেৰিকাৰ তেনেকুৱা বহু এছাচিনেশ্যনৰ হিষ্ট্ৰী আছে তেনেকুৱা বহু ধৰণৰ ঘটনা আমেৰিকাৰ ৰাষ্ট্ৰপতিসকলৰ ৰাষ্ট্ৰপতি কেম্পেইনৰ সময়ছোৱাত কৈছে স্বাভাৱিকতে এইটো এটা আজিৰ তাৰিখত বহু ডাঙৰ প্ৰশ্ন এটা হৈ ৰৈ গৈছে যি নহওক এতিয়া জো বাইডেন আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীয়ে এইধৰণে এটা প্ৰতিক্ৰিয়া দিছে যে এনেকুৱা ধৰণৰ ঘটনাৰ আমেৰিকাত স্থান নাই বা বহুতেই আচলতে কমলা হেৰিছে উপৰাষ্ট্ৰপতিগৰাকীয়েও কৈছে ছিক্ৰেট ছাৰ্ভিছেছক ধন্যবাদ জ্ঞাপন কৰিছে যে ততাতৈয়াকৈ সেই ঘটনা ৰোধ কৰিলে কিন্তু আচলতে ডনাল্ড ট্ৰাম্পৰ প্ৰাণ ৰক্ষা পৰিছে কিন্তু এই ঘটনা ৰোধ কৰিব পৰা গ'লহেঁতেন নেকি ইয়াৰ আঁৰত কোন থাকিব পাৰে এই লোন উল্ফ মেথিউ ক্ৰুকছ নে বিশ বছৰীয়া যুৱকজনৰ আঁৰত আৰু কিবা কথা আছিলে এতিয়া বিশ বছৰীয়া যুৱকজনৰ গোটেই গতিবিধিৰ পৰা আৰম্ভ কৰি কিমান ধুনীয়া প্লেন আছিলে কেনেকৈ আছিলে এইবোৰ গোটেই ঘটনাখিনি FBI আৰম্ভ কৰি দিছে অনুসন্ধান আৰু 2-3 ঘণ্টা পাৰ হোৱাৰ লগালগ অনুসন্ধানৰ আৰু কিছু তথ্য হয়তো পোহৰলৈ আহিব আৰু সেই অনুসৰিয়ে আমি আপোনালোকৰ বাবে সকলোখিনি খবৰ লৈ আহি থাকিম এই মুহূৰ্তত বিদায় লৈছোঁ নমস্কাৰ